ইউটিউব চেনেল আসাম ব্লগছ। নহয় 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 নহয়, মোৰ চেনেলটো এতিয়া নতুনকৈ এতিয়া নামটো বদলি কৰিলোঁ। এতিয়া মই ব্লগাৰ অসম কৰি দিলোঁ। এতিয়া আজিপা আপোনালোকে মানে ইউটিউবত চাৰ্চ কৰিলে ব্লগাৰ অসম বুলি মাৰিব, আৰু আজি এইটো 2022 চনৰ এইটো প্ৰথমটো ভিডিঅ' আপোনালোকে শেষলৈকে চাই থাকিব। আজি মই গৈ আছোঁ মাজুলী, আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। আমি আজি মানে এটা বনভোজ খাবলৈ যাম, আৰু তেতিয়ালৈ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এনজয় কৰক। মোৰ লগত যাব এইটো এইফালে এইটো কুন্তি, এইটো আমাৰ বগলী, এইফালে ঈশান আৰু ভাইটি, আমিকেইটা যাম। আমি 5টাই যাম আৰু পাৰ্টিটো খাবলৈ, আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে। আহি আছোঁ, পুৰা বালি আছে, মজা লাগিছে। একদম বনভোজ চলি গৈ আছোঁ। আমি এতিয়া মাজুলী গৈ আছোঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মাজুলীৰ দৃশ্য। তো চাই থাকিব, মজা লাগিছে। পুৰা বালি বালি বালি, চাই দেখক মজা লাগিছে। এইবোৰ খেতি কৰিছে এইবোৰ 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 পুনৰ বালি নিবলৈ আহিছে এখন গাড়ী। এইফালে নদী, একদম মজা মজা সুন্দৰ পৰিৱেশ। এইফালে চাওক, এইফালে এইফালে মজা লাগিছে, মজা। চাই লওক চাই লওক। এই কিনাৰলৈ আহি আছোঁ, একদম মজা পৰিৱেশ। আমি এইফালে মানে বালিতে মানে বনভোজটো আজি খাব লাগিব। আজি আপোনাক দেখাই দিম সকলো দৃশ্য। এই মজা লাগিছে, মজা মজা মজা, চাই লওক। পৰিৱেশ এই মজা লাগিছে, চাই লওক। এই মজা মজা, পালোহি। আৰু আমি এতিয়া বস্তু চস্তু নমালোঁ, এইবোৰ দেখিছে আপোনালোকে। আৰু চব বাদ দিয়ে আমি জুই চোলা মানে পাহৰি থাকিলোঁ। এতিয়া আমাৰ ভাইটি আৰু ঈশানে গৈছে জুই চোলা আনিবলৈ, আৰু আপোনালোকক মই সম্পূৰ্ণ মানে গোটেই দৃশ্যটো দেখাই দিম, আমি কি কি কৰিম মানে সকলো দেখাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এতিয়া লাহে লাহে আমি মানে এডোখৰ জেগাডোখৰ চফা কৰি ল'লোঁ, আৰু এতিয়া ইয়াতে বনাব লাগিব। একদম সুন্দৰ পৰিৱেশ, সেউজীয়া পৰিৱেশ, একদম এইফালে নদী আছে কিনাৰতে, সুন্দৰ। আপোনালোকে চাই থাকক শেষলৈকে, মজা চলিছে। আৰু এতিয়া জুইটো জ্বলাইছোঁ, আৰু এইটো আপোনালোকে দেখিছে ইয়াত। এইফালে এটি আমাৰ কুন্তি ভাই আলু কাটিছে, আলু গুচাই আছে মানে। আৰু এইফালে আমাৰ ভাইটি আছে, চব মানে ব্যস্ত হৈ আছে মানে, চবেই মানে পিকনিক পূৰা মানে পিকনিক পূৰা মানে চব মানে কি বুলি কয় এইটো চাউল তিয়াইছোঁ, আৰু এইটো মানে এতিয়া চাউল ধুইছে আৰু সি। এইফালে জুই জ্বলাইছোঁ, এইটো আৰু কেৰাহী পাতিলোঁ, পানী চানি আনিছোঁ আৰু।
বস্তু থৈ দিছোঁ এইখিনি মাংসখিনি আৰু মানে স্কুলখন এনেকৈ থৈ দিছোঁ আৰু চব ব্যস্ত ব্যস্ত মজা লাগিছে আলু গুচাই আছে আৰু হ'ব আৰু অলপ পিছত চাই ৰাখক ভিডিঅ'টো আৰু এতিয়া আলু ধুবলৈ গৈছে আলু চালু মানে চব্জি তব্জি কিবা কিবি ভাত সিজি গ'ল একদম পুৰা মজাকৈ তাৰপৰা এইফালে আলু চালু কাটি হৈ গ'ল আলু পিঁয়াজ ৰচুন আদা এইফালে পিচি আছে একদম পুৰা মজা খানা হ'ব এতিয়া মাংস বনাম চ' চাই থাকক ভিডিঅ'টো শেষলৈকে তাৰপৰা এইখিনি এইখিনি মাংস ব্ৰইলাৰ ব্ৰইলাৰ অঁ এইফালে ব্ৰইলাৰ একদম মজা এই আলু এটা দলিয়াই দিলোঁ মানে আমি নহয় ইজনো খাব লাগে নাই বোলে মানে নেদেখাজনেও দি দিছোঁ মানে আমি দিলো একদম মজা একদম খানা বনি আছে মজা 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 অনলি মাংস চবে ব্লগ এইফালে কোনটিয়ে ব্লগ বনাই আছে তাৰপৰা এইফালে এইটো ভিডিঅ' কিবা বুলি চাই আছে আৰু বিলাই আছে ভাত খাবলৈ লৈছোঁ মই কৰিম নহয় তোমালোকে টেনচন কিয় লৈছা ইয়াত ভাতটো ভালকৈ দিবা তোমালোকে নিশ্চয় জানা বোলা জয় হৰি বোলা পাছত বাঢ়িছে আৰু পুৰা মজা একদম সুন্দৰ পৰিৱেশৰ মাজত এতিয়া আমি আজি বনভোজ খাবলৈ আহিছোঁ আচলতে মই মাজুলী বুলি কৈছিলোঁ যে এইডোখৰ মানে মাজুলী মানে আমাৰ এই খোৱাঙৰ পৰা মানে অলপ ভিতৰলৈ আহিলে মানে এইডোখৰ পাই মানে ইয়াত মানে খেতি কৰে মানে এইটো মাজুলী চাপৰি মানে সেইটো ইয়াত মাজুলী বুলি কয় এই জেগাডোখৰ নাম মানে সেইটো কাৰণে মানে মই মাজুলী বুলি ক'লোঁ আপোনালোকৰ মাজুলী আহিছোঁ বুলি ক'লোঁ আৰু আমি এতিয়া ভাত চাত বাঢ়িলোঁ আৰু এইটো খাম এতিয়া আপোনালোকৰ ভিডিঅ'টো চাই থাকক আৰু মই সোৱাদ মানে টেষ্ট কৰি আপোনালোকক দেখাই দিম কেনেকুৱা হৈছে মাংসটো চব ভিডিঅ'টো চাই থাকক এতিয়া মাংসটো টেষ্ট কৰি চাইছোঁ মই দেখাইছোঁ মাংসটো মানে কেনেকুৱা হৈছে মানে গৰম হৈ আছেতো মানে সেইকাৰণে আৰু মজা হৈছে টেষ্টি একদম পুৰা সুন্দৰ অঁ ভিডিঅ'টো চাই থাকক তেতিয়াহ'লে পাছত খাই হৈ গ'লে আৰু আমি এতিয়া যামগৈ আৰু আজি ভিডিঅ'টো ইমানেই আছিলে আজি মানে এটা সৰু সুৰাকৈ আমি পাৰ্টি কৰি দিলোঁ আৰু এইবোৰ এতিয়া চব ইয়াত জাবৰ চাবৰ চব জ্বলাই দিলোঁ প্লাষ্টিক একদম মুক্ত মানে বনভোজ খাই দিলোঁ মানে একদম চব প্লাষ্টিক একদম জ্বলাই দিছোঁ ইয়াত মানে কোনো পৰিৱেশ অনিষ্ট কৰা নাই চব মানে ইয়াত হেৰি কৰি দিলোঁ তেতিয়াহ'লে আজি ভিডিঅ'টো মানে যি দেখিবলৈ পালে দেখিলে আৰু আৰু আজি ভিডিঅ'টোৰ পৰা ইমানতে মই বিদায় মাগিছোঁ আৰু অন্য এটা ভিডিঅ' লগ কৰিব দিছিলোঁ আজিলৈ বাই আৰু সকলোকে দেৰিকৈ হ'লে মই হেপী নিউ ইয়াৰটো জনাইছোঁ আৰু সকলোকে কমেণ্টত জনাব আজি ভিডিঅ'টো কেনেকুৱা পালে চাই আৰু সঁচাকৈ সুন্দৰ মনোমোহা পৰিৱেশ আৰু তেতিয়াহ'লে অন্য এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আছিলে বাই।